অমৃতকালত মাজুলীৰ এখন আজব চিকিৎসালয় যত চিকিৎসাৰ বাবে চিকিৎসালয়লৈ নাহে ৰোগী চালিৰ তলত বহি চিকিৎসা সেৱা প্ৰদান চিকিৎসক নাৰ্ছ কৰ্মচাৰী নামনি মাজুলীৰ কৰটিপাৰ পঞ্চায়তৰ অন্তৰ্গত কৰটিপাৰ ক্ষুদ্ৰ প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ দৃশ্যয়া নামনি মাজুলীবাসী ৰাইজৰ একমাত্ৰ ভৰসাৰ স্থল এইখন চিকিৎসালয় কিন্তু এতিয়া চিকিৎসালয়খনলৈ সাধাৰণ ৰোগীটো দূৰৰে কথা জৰুৰীকালীন সেৱাৰ বাবেও চিকিৎসালয়খনলৈ কোনো ৰোগী নাহে 2022-23 বৰ্ষত কৰটিপাৰ পঞ্চায়তৰ তৰফৰ পৰা আন্তঃগাঁথনি উন্নয়নৰ বাবে 6 লাখ টকাৰ অনুমোদন পোৱাৰ পিছতো কোনো ধৰণৰ ব্যৱস্থা নোলোৱাৰ ফলত ধ্বংস হয় চিকিৎসালয়খনৰ জৰুৰী মেচিন ঔষধ নথি পত্ৰকে ধৰি বিভিন্ন প্ৰয়োজনীয় সামগ্ৰী যাৰ ফলত এতিয়া টিনৰ চালিৰ তলতেই ৰোগী অবিহনে বহিবলগীয়া হৈছে চিকিৎসক নাৰ্ছ কৰ্মচাৰীসকল আপুনি বাকীখিনি ছাৰৰ লগত কথা পাতি তেওঁলোকে এতিয়া যিমান পাৰে সোনকালে কৰি দিম বুলি কৈছে কি হয় বস্তু বাৰু তেনেকুৱা লোকচান হোৱা নাই দাদাজনক কিছুমান বস্তু পেলাই থবলগীয়া আছে কিছুমান হৈছে আৰু এটা দুটা আৰু বাহিৰতে এতিয়া চিকিৎসা কৰিব লাগিব এই দুদিন আমি বাহিৰতে কৰি আছো তো চৰকাৰ বিফলতা বুলি ক'ব লাগিব এক প্ৰকাৰ চাবলৈ গ'লে চৰকাৰ বিফলতা কাৰণ কাৰণো খা খবৰ নোযোৱাকৈ বা কিবা নকৰাকৈ এইটো ইয়াৰ ভাঙি যোৱাটো একচুৱেলি আমাৰ জনসাধাৰণৰ কাৰণে বহুত আপোনাৰ ক্ষতিকাৰ হ'ব এতিয়া কাৰণ ৰোগী এজন ভাল এজন ৰোগী এজন আহিলেও আপোনাৰ ইয়াত আমাৰ দেখাবৰ কাৰণে বহুত প্ৰব্লেম হ'ব এতিয়া কাৰণ আমাৰ ওচৰত তেনেকুৱা ধৰণৰ মেডিকেল ক্ষুদ্ৰ পাৰ্থ